নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ আপোনালোকৰ সকলোৱে ভাল। তো আজি অন্য এটা ভিডিঅ' লৈ আহিছোঁ মোৰ মৃদুল আছাম চেনেলৰ পৰা। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। তো আজি ভিডিঅ'টো আগবাঢ়ো। আজি মই ভিডিঅ'টো লৈ আহিছোঁ কিদৰে মাছৰুম খেতি কৰিব পাৰি, মানে কাঠফুলা কিদৰে খেতি কৰিব পাৰি, তাৰ ওপৰত এইটো ভিডিঅ' বনোৱা হৈছে। পোনপ্ৰথমে পানীখিনিত পটাচ, বেলচিং পাউডাৰ, চূণ আৰু বেষ্টিং পাউডাৰ মিহলাই ল'ব লাগিব। কাৰণ মাছৰুম খেতি কৰিবলৈ কোনো ধৰণৰ সাৰ প্ৰয়োজন নাই। তথাপিও খেৰ, যিসকলে খেৰ দি কৰে সেইসকলে জানিব, বা এইটো ইয়াত নতুনকৈ কৰা হৈছে ধানৰ যিটো ভুচিটো ইয়াত পানীত জুবিয়া হ'ব, কাৰণ তাক বীজাণুমুক্ত কৰিবৰ কাৰণে এইটো ব্যৱহাৰ কৰা হৈছে। তো সেইসকল লোকে জানিব যিসকলে কৰি পাইছে খেতিটো। তো নতুনকৈ কৰা পদ্ধতি মই এই ভিডিঅ'টো দেখাবলৈ লৈছোঁ। যদি ভাল লাগে কমেণ্ট কৰি জনাব। যদি যিসকলৰ ইচ্ছা আছে এই খেতি কৰিবলৈ মোৰ সৈতে কণ্টেক্ট কৰিব। যদি মোৰ ভিডিঅ'ৰ পৰা আপোনালোকৰ উপকৃত হয় বা কম খৰচতে ভাল পইচা ইনকম হয়, মোৰ নিশ্চয় ভাল লাগিব। তো ভিডিঅ'টোলৈ আগবাঢ়ি গৈ থাকোঁ। হেল্ল' বন্ধুসকল, এয়া কাঠফুলাৰ কাৰণে এটা প্ৰজেক্ট কৰিছে এই দাদাসকলে কৈছে, এজন কিদৰে কৰিছে প্ৰথম পৰা লাষ্টলৈকে দেখাম। প্ৰথম কি কি দিয়া হৈছে দাদা? চূণ আছে, ব্লিচিং পাউডাৰ আছে আৰু পটাচ আছে। পটাচ এইটো কি দিছে? এইটো আপোনাৰ তুঁহ ফলাটো। তো বন্ধুসকল, আপোনালোকেও কৰিব পাৰিব এইদৰে। তো বন্ধুসকল, ময়ো কৈ চাইছোঁ মাছৰুমৰ খেতি কিদৰে কৰিব পাৰি। অতি কম খৰচতে আপোনালোকে মাছৰুম খেতি, মানে কাঠফুলা খেতি কৰিব পাৰে আৰু ইয়াৰ উৎপাদনো বহুত ভাল। এটাৰ এপেকেট মাছৰুমৰ পৰা, মাছৰুম মানে কাঠফুলাৰ যিটো বীজ হয় সেই বীজটোৰ এপেকেটৰ পৰা দুটা এনেকুৱা পেকেজ বনাই চিলিণ্ডাৰ বনাব পাৰি। আৰু আপোনালোকে কৰিব পাৰে ঘৰত কম খৰচতে। বিশেষকৈ কিন্তু এটা ৰুম লাগে, ৰুমটোত যাতে ঠাণ্ডা জেগাত থ'ব পাৰি। ঠাণ্ডা জেগাত থ'লেহে মাছৰুম খেতিটো উৎপাদনটো বহুত বেছি হয় আৰু সময়ে সময়ে পানী দিবলগীয়া হ'ব। তো কষ্ট কাম নহয় আৰু। যদি আপোনালোকে ইচ্ছা কৰে, কৰিব মন আছে, ইচ্ছা কৰে, তো কৰিব পাৰে। যদি কৰিবলৈ পদ্ধতিটো নাজানে আপোনালোকে, তো মোক সুধিব পাৰে, মোক ইমেইলত যোগাযোগ কৰিব পাৰে। তো গৈ থাকোঁ, আগবাঢ়ি গৈ থাকোঁ। কেনেকুৱা লাগিলে কমেণ্ট কৰিব। আপোনালোকে দেখিছে কিদৰে পেকিংটো কৰিছোঁ। মই অলপ দেৰি শিকিলোঁ, বস্তুটো শিকাৰ পিছতে এইরকম বনাব পাৰিছোঁ। ইয়াত যিটো বগা বগাকৈ লাইন দিয়া আছে বৰ বেছি দিয়া নাই। এটা মাছৰুমৰ পেকেটৰ পৰা দুটা এনেকুৱা চিলিণ্ডাৰ বনাব পাৰি। এইটো চিলিণ্ডাৰ বুলি কয়, চিলিণ্ডাৰ দুটা বনাব পাৰি আৰু লেবুনে ইয়াক পেকিং কৰা হৈছে। তাৰপিছত ইয়াক ঠাণ্ডা জেগাত ৰখা হ'ব। যেতিয়া অলপ অলপ বীজটো অলপ ওলাব তেতিয়া ইয়াক পানী দিবলগীয়া হ'ব। ইয়াক ধুনীয়াকৈ সুৰক্ষিত ঠাইত সৰু ৰছীয়ে বান্ধি বান্ধি ওলমাই থ'ব লাগিব। ওলমাই থ'ব, তাৰপিছত যেতিয়া ইয়াৰ বীজটো ওলাব সৰু সৰুকৈ ব্লেডে কাটি, ব্লেডে অলপ অলপ বাট কৰি দিব লাগিব। বীজটো ওলোৱাৰ পিছত ইয়াত আকৌ বেজীয়ে এনেকৈ ফুটা কৰি দিব লাগে যাতে হাৱা পাব। তাৰপিছত আপোনালোকে দিনটো লাগি থাকিবলগীয়া কাম নহয়, অকল যেতিয়া এইবোৰ বনাব সময়তহে অলপ কষ্ট বুলি ক'ব নোৱাৰি আৰু, অলপটো কষ্ট হ'বই কিবা এটা পাবলৈ হ'লে। এইটো বনাওঁতে বৰ অলপ চাব লাগিব। তাৰপিছত আপোনালোকে এটা বনোৱাৰ পিছত সাধাৰণভাৱে কৰি যাব পাৰিব।
আপুনি এইটো যেতিয়া পানীও বহুত দিব দোকানে, যেতিয়া 21 দিনমান হ'ব তেতিয়া ইয়াক পানী দিব লাগিব, 15-21 দিনৰ ভিতৰত। যেতিয়া বীজটো ওলাব তেতিয়া পানী দিব লাগিব। তো ভিডিঅ'টো ইমানেই, যদি ভাল লাগে নাইবা আপোনালোকৰ যদি কৰিব মন আছে মোক কণ্টেক্ট কৰিব কিদৰে কৰিব পাৰি।